নমস্কাৰ পিঠাগুৰিৰ লগত সুজি দি বনোৱা এটা কেকৰ ৰেচিপি আজি শ্বেয়াৰ কৰিছোঁ আৰু এই কেক তিনটা মই এনেকৈ গিলাছত বনাইছোঁ। গিলাছত বনাবৰ কাৰণে খুব সহজ আৰু পিঠাগুৰিৰ লগত সুজি দি বনোৱাৰ কাৰণে কেকটো খাবলৈ বিৰাটেই টেষ্টি হৈছে, লগতে খুব কোমলো হৈছে। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো আজি চাই ভাল পাব। কেকটো বনাবৰ কাৰণে জোখখিনি আজি মই এনেকুৱা বাটি এটাৰে লৈছোঁ। প্ৰথমতে দিছোঁ এবাটি পিঠাগুৰি, এইখিনি ভাত খোৱা চাউলৰ ৰ'দত শুকুৱাই থোৱা পিঠাগুৰি, লগতে দিছোঁ আধা বাটি চুজি আৰু আধা বাটিতকৈ অলপ বেছিকৈ দিছোঁ চেনি। ইমানখিনি চেনিয়ে নৰ্মেল মিঠা হয়, যদি অকণমান বেছি মিঠা খাওঁ বুলি ভাবে তেতিয়া এবাটিও ল'ব পাৰে। গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু ইয়াতে এতিয়া মই এবাটি গাখীৰ ব্যৱহাৰ কৰিম। যিমানখিনি ইয়াত পিঠাগুৰি লৈছোঁ সেই সিমানখিনিয়ে গাখীৰো লৈছোঁ। গাখীৰখিনি অলপ কুহুমীয়া গৰম গাখীৰ লৈছোঁ, মানে অকণমান হাতেৰে চুব পৰা গৰম গাখীৰ ইয়াত ব্যৱহাৰ কৰিছোঁ। গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ। যদি আপোনালোকে ইয়াত কেঁচা পিঠাগুৰি ব্যৱহাৰ কৰে তেতিয়া পিঠাগুৰিখিনি অকণমান সময়ৰ কাৰণে ভাজি ল'ব, তেতিয়া কেকটোৰ টেষ্টটো ভাল হ'ব। এতিয়া এইখিনি খুব ভালদৰে মিক্স কৰি লোৱাৰ পিছত এইখিনি প্ৰায় 30-35 মিনিটৰ কাৰণে এনেকৈ ঢাকি ৰাখি দিছোঁ। কেকটো আজি মই ষ্টীলৰ গিলাছত বনাম, তাৰ কাৰণে মই 3টা সমান চাইজৰ ষ্টীলৰ গিলাছ লৈছোঁ আৰু অলপমান ইয়াৰ ৰিফাইন তেল লৈ লৈছোঁ। এতিয়া ৰিফাইন তেলখিনি 3টা গিলাছতে খুব ভালদৰে সানি লৈছোঁ। তেলখিনি যাতে ওপৰলৈকে খুব ভালদৰে সানি লয়, এনেকৈ 3টা গিলাছতে সানি লৈছোঁ আৰু এনেকৈ হাতেৰেও সানি ল'ব পাৰে। হাতেৰে সানিলে বেছি ভালকৈহে লাগে আচলতে। এতিয়া 3টা গিলাছত সানি লোৱাৰ পিছত এয়া মই অলপমান শুকান আটা গুৰি লৈছোঁ। খুব ভালদৰে 3টা গিলাছতে এনেকৈ আটা গুৰিখিনি দি লৈছোঁ আৰু ওপৰলৈকে খুব ভালদৰে এনেকৈ বহলাই স্প্ৰেড কৰি লৈছোঁ। এয়া মই 3টা গিলাছতে খুব ভালদৰে আটা গুৰিখিনি লগাই ল'লোঁ আৰু আমাৰ পিঠাগুৰি আৰু চুজিখিনি ঢাকি ৰখাও আধা ঘণ্টা হৈ গ'ল। এতিয়া মই কেকটো আজি যিহেতু প্ৰেছাৰ কুকাৰত বনাম, প্ৰেছাৰ কুকাৰটো এতিয়া 10 মিনিটৰ কাৰণে গৰম কৰি ল'ম। তাৰ কাৰণে প্ৰেছাৰ কুকাৰ এটা পাতি দিছোঁ আৰু অলপমান ইয়াতে মই এনেকুৱা নিমখ ব্যৱহাৰ কৰিছোঁ, প্ৰায় 2 কাপমান হ'ব। এতিয়া নিমখখিনি ভালকৈ এনেকৈ বহলাই দিছোঁ। এনেকৈ অলপমান তলত নিমখ বা বালি লৈ ল'লে কেকটোৱে হিটটো সমানে পায় আৰু তেতিয়া বেকিংটোও ভাল হয়। যদি অলপ বেছি ডাঠ টাইপৰ কুকাৰ বা কেৰাহী লয় তেতিয়া নিমখ বা বালি নল'লেও হ'ব। এতিয়া এডাল ষ্টেণ্ড এনেকৈ ভৰাই দিছোঁ আৰু কুকাৰটোৰ সাফৰখনৰ ৰাবাৰডাল আৰু হুইচেলটো খুলি এতিয়া বন্ধ কৰি দিছোঁ। এতিয়া মই গেছটো অন কৰি দিছোঁ আৰু 10 মিনিটৰ কাৰণে কুকাৰটো এনেকৈ গৰম হ'ব দিছোঁ। আৰু চুজি আৰু পিঠাগুৰিখিনি ঢাকি ৰখাৰো 30-ৰ পৰা 35 মিনিটমান সময় হৈছে। এতিয়া পিঠাগুৰিখিনি আগতকৈ খুব কোমল হৈ পৰিছে আৰু চুজিখিনিও ফুলি গৈছে ধুনীয়াকৈ। এতিয়া বেটাৰটো এবাৰ খুব ভালদৰে মিক্স কৰি লৈছোঁ। যিটো বাতিৰে মই চুজি আৰু পিঠাগুৰি লৈছিলোঁ সেই একেটা বাতিৰে ইয়াতে মই আধা বাতি ৰিফাইন তেল দিছোঁ। ৰিফাইন তেলৰ সলনি আপোনালোকে ইয়াত ঘিউ দিব পাৰে বা অকণমান বাটাৰ গলাই তেনেকৈও দিব পাৰে। ইয়াতে এতিয়া 5 চামুচ দিছোঁ বজাৰৰ যিটো শুকান নাৰিকলৰ গুড়ি কিনা পেকেটটো, সেইটো ব্যৱহাৰ কৰিছোঁ। ইয়াত আপোনালোকে ৰুকি লোৱা নাৰিকলো দিব পাৰে আৰু লগতে দিছোঁ এচামুচ ভেনিলা এচেঞ্চ। গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। ভেনিলা এচেঞ্চৰ সলনি 2টা বা 3টা ইলাচি খুব মিহিকৈ গুড়ি কৰি তেনেকৈও দিব পাৰে। এতিয়া মই গোটেইখিনি খুব ভালদৰে মিক্স কৰিছোঁ যাতে তেলখিনিৰ সৈতে গোটেইখিনি ভালকৈ মিক্স হয় বেটাৰটো। গতিকে খুব ভালদৰে গোটেইখিনি কণ্টিনিউ এনেকৈ লৰাই মিক্স কৰি লৈছোঁ আৰু ইয়াৰ বেটাৰটো অলপ আমি ডাঠকৈ ৰাখিছোঁ কেকৰ কাৰণে। এতিয়া ইয়াতে সৰু চামুচেৰে এচামুচ ইয়াত বেকিং পাউডাৰ দিছোঁ, মানে 1 টিস্পুন বেকিং পাউডাৰ আৰু অকণমান ইয়াতে মই খোৱা চ'দা ব্যৱহাৰ কৰিছোঁ। খোৱা চ'দা ইয়াতে মই এয়া চাওক মাত্ৰ 2 পিঞ্চ ব্যৱহাৰ কৰিছোঁ। বহুত বেছি নিদিব, নহ'লে কেকটো একেবাৰে ভাল নহ'ব। ইয়াত আপোনালোকে ইনো দিব পাৰে, যদি ইনো ব্যৱহাৰ কৰে তেতিয়া এচামুচ ইনো ব্যৱহাৰ কৰিব। এতিয়া গোটেইখিনি খুব ভালদৰে মিক্স কৰি লৈছোঁ। পিঠাগুৰিৰ লগত তিলৰ যিটো টেষ্ট সেইটো খুব ভাল লাগে, গতিকে ইয়াতে মই ডাঙৰ চামুচেৰে 2 চামুচ বগা তিল ব্যৱহাৰ কৰিছোঁ। ইয়াত আপোনালোকে তিলৰ সলনি বেলেগ ধৰণৰ ড্ৰাই ফ্ৰুটছ বা কাজু বা যিকোনো নাটছ কাটি তেনেকৈও দিব পাৰে। এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত এতিয়া 3টা গিলাছতে বেটাৰখিনি সমানে দি গৈছোঁ
আৰু গিলাছত বেটাৰখিনি একেবাৰে ফুলকৈ দিয়া নাই, আধাতকৈ অলপ বেছিকৈ গিলাছত এনেকৈ বেটাৰখিনি দি লৈছোঁ, কাৰণ কেকটো খুব ধুনীয়াকৈ ফুলিব, গতিকে বহুত ওপৰলৈকে বেটাৰখিনি নিদিব। কেক টিনটাৰ ওপৰত দিবৰ কাৰণে অকণমান টুটি ফুটি মই পিঠাগুড়ি দি এনেকৈ সানি ৰাখিছিলোঁ। ইয়াত আপোনালোকে নিজৰ পচন্দ মতে যিকোনো ধৰণৰ ড্ৰাই ফ্ৰুটছ দিব পাৰে বা একো নিদিয়াকৈ প্লেইনকৈও ৰাখিব পাৰে। মই অকণমান টুটি ফুটি এনেকৈ দি দিলোঁ আৰু এক্সট্ৰা এয়াৰখিনি ওলাই যাবলৈ অলপ এনেকৈ থপথপাই দিলোঁ। কুকাৰটো আমাৰ 10 মিনিটৰ কাৰণে গৰম হৈ গৈছে। এতিয়া খুব সাৱধানে কুকাৰটো খুলি লৈছোঁ আৰু এতিয়া গিলাছ তিনিটা ইয়াত খুব কেয়াৰফুলি বহাইছোঁ, কাৰণ যথেষ্ট গৰম হৈ আছে। এতিয়া মই এই কেক তিনিটা 30 মিনিটৰ কাৰণে বেক হ'ব দিম আৰু গেছৰ ফ্লেমটো একেবাৰে ল'ত ৰাখিছোঁ। কেক তিনিটা বেক হ'বলৈ দিয়া 30 মিনিট হৈ গ'ল। এতিয়া মই চেক কৰি লৈছোঁ আৰু দেখি কেক তিনিটা সিজা যেন লাগিছে আৰু চব খুব ধুনীয়াকৈ ফুলিছেও। এতিয়া মই এনেকুৱা শলা এডাল দি চেক কৰি চাইছোঁ। শলাডাল দি খুচি চাওঁতে অলপো ইয়াত কেঁচা বেটাৰ লাগি অহা নাই, তাৰমানে মোৰ কেক তিনিটা হৈ গৈছে। যদি কেঁচা বেটাৰ লাগি আহে তেতিয়া আৰু 5-10 মিনিটৰ কাৰণে বেক হ'ব দিব। এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু কেককেইটা ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিলোঁ। কেক তিনিটা খুব ভালদৰে ঠাণ্ডা হৈ গৈছে। এতিয়া মই গিলাছৰ পৰা উলিয়াই লৈছোঁ আৰু খুব সহজতে ওলাই আহে, বেছি হেঁচিব নালাগে, কাৰণ আমি গিলাছ তিনিটা আগতেই ৰিফাইন তেল আৰু আটা দি ধুনীয়াকৈ গ্ৰীছ কৰি থৈছিলোঁ। আৰু এয়া চাওক, প্ৰথমটো মই কেক গিলাছৰ পৰা উলিয়াই ল'লোঁ। ঠিক একেদৰে মই দ্বিতীয় কেকটো গিলাছটোৰ পৰা এয়া উলিয়াই লৈছোঁ। খুব ধুনীয়া হৈছে আৰু অলপো চাওক ভাগা নাই কেককেইটা আৰু বিৰাটেই কোমল হৈছে, গতিকে খুব সাৱধানে কেক তিনিটা উলিয়াবলগীয়া হৈছে। এতিয়া মই কেক তিনিটা সৰু সৰু পিছত কাটি লৈছোঁ আৰু কেকৰ ৰেচিপিটো যদি চাই ভাল পালে এইবাৰ বিহুত এনেকৈ ট্ৰাই কৰি চাবচোন। সঁচাকৈ খাবলৈ বিৰাটেই কোমল হয়। আশা কৰিছোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো চাই ভাল পালে। ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰো কৰি দিব। আৰু নতুন নতুন এনেকুৱা সহজ ৰেচিপিৰ নটিফিকেশ্যনবিলাক পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। গোটেই কেকখিনি মই কাটি ল'লোঁ আৰু এতিয়া মই এপিচ আপোনালোকক ইয়াত দেখুৱাইছোঁ। চাওক, খুব কোমল হৈছে আৰু বহুত ফচফচীয়া হৈছে কেকটো।